তুমি মোৰ লগত ফ্ৰী হ'বলৈ বিচাৰিছা মোৰ ভাল লাগিছে, কিন্তু মইহে তোমাৰ লগত এডজাষ্ট হ'বলৈ টান পাইছোঁ। প্ৰত্যেকৰে একোটা নিজস্ব জীৱন থাকে আৰু সেই জীৱনটোত সম্বন্ধৰ দোহাই দি ইণ্টাৰফেয়াৰ নকৰাটোৱেই মই ভাল পাম। এজনী গাভৰু ছোৱালী এজন ডেকা ল'ৰাৰ লগত থাকিবলৈ পঠোৱাটো উচিত হয়নে নহয় সেইটো এবাৰ ভালকৈ ভাবি চাবা। তাতে মৃত্যুক বিবাহিত অৰ্ধাংগিনী আজিৰ খণ্ডটি উপভোগ কৰক নিশা 8:30 বজাত।